মৰ্ণিং, কালি 12 বজাৰ ভিডিঅ'টো আৰম্ভ কৰি 1টা ৰাতিপুৱা কৰিছোঁ। এয়া চব আৰু এইফালে আমাক কইনাই নেইল পলিচ লৈ ব্যস্ত, কাৰণ হাতখন দেখাই দে তোৰ কিমান ধুনীয়া। এয়া পুৰা আৰু চুৱেটাৰ পিন্ধি আছে ন, ওপৰলৈকে আছে মোৰ। আমি গা পা ধুই আজৰি দেই, আমি সেইটো ঠাই গা চা ৰাতিপুৱাই ধুলো, ধুই মেলি আজৰি পৰাই আমাৰ পৰা। এয়া এতিয়া গিফ্ট দিছে কইনাই স্মিতাক। থেংক ইউ। আমাৰ পৰা মেকআপ হৈ গৈছে আৰু অলপ অলপকে। এয়া বাইদেউ কৰি আছে ধুনীয়াকে, আমাৰ সুমন অলপ পিছত ধুনীয়া হৈ ওলাব পুৰা। চ' এইফালে প্ৰচেছ চলি আছে, এইবিলাক কাপোৰ এযোৰ পিন্ধিব তাই জোৰোণত ইস্ত্ৰি কৰি ধুনীয়াকে থোৱা আছে, এইবিলাক জুৱেলাৰী পিন্ধিব আৰু কি পিন্ধে। আৰু আমাৰ এইফালে ৰাইজসকল ৰেডি হ'ব হোৱা নাই নেকি? ৰাইজসকল মিঠু হৈ গ'ল তোমাৰ ৰেডি? অঁ পিন্ধিবলৈ আছে। অঁ ঠিক আছে, আমিও যাওঁ লাহেকে ওলাওঁ আৰু নে কি কোৱা? আমি ৰেডি হৈ লওঁ, তাৰপিছত আপোনালোকক দেখাই থাকিম। এইফালে আমাৰ পৰা কইনা ৰেডি হৈ গৈছে জোৰোণৰ বাবে, বেক চাইডটো দেখাই লৈছোঁ ফাৰ্ষ্ট। আৰু এয়া আমাৰ সুমন হৈছেগে আৰু ফাইনেলি কাপোৰ। এয়া কইনাৰ ফাইনেল লুক পুৰা। আমি মানে গেটৰ মুখত ফটো মাৰিব আহিছো, এয়া গেটখন চাওঁ কইনা। এইফালে চাই দিয়াচোন একবাৰ, এয়া আমাৰ সুমন। কিবা এটা কৈ দে, আশীৰ্বাদ কৰিব যাতে আমাৰ জীৱনটো সুখৰ হয়। বোলে আশীৰ্বাদ কৰিব তাই যেন যুগ্ম জীৱন সুখৰ হয়। ধুনীয়া লাগিছে, কমেণ্টত জনাব দেই আজি কইনা কেনেকুৱা লাগিছে জোৰোণ লুক এইটো। ফটো ছেশ্যন চলি আছে পুৰা, কইনাৰ লগত চবেই ফটো মাৰিছে, চবেই ফটো মাৰিছে। এইফালে দেখিছে নহয় লাইট চাইট জ্বলাই লৈছে, টৰ্চ টৰ্চ জ্বলাই লৈছে। পুৰা প্ৰিপেৰেশ্যন চলি আছে, মালা গাঁঠিছে, এইফালে কইনায়ো মালা গাঁঠিবলৈ লাগি গৈছে আৰু। সেয়া এইফালে বাকীবিলাক এইফালে প্ৰিপেৰেশ্যন চলিছে, এইফালে কইনাৰ মাকে পুৰা কথা পাতি আছে ফোনত কটাৰী লৈ। চ' আজি বিয়া হয়, চ' এইবিলাক আৰু ডেকৰেশ্যন কৰি আছে, অলপমান চেয়াৰ টেয়াৰবিলাক ঠিক কৰিছে ধুনীয়াকৈ। এইবিলাকে এইফালে পাপা হয় কইনাৰ দেউতাক, সেয়া লাগি আছে কামত। এইফালে এডোখৰত বহিব কইনা, ধুনীয়াকৈ ফটো চটো মাৰিব লাগিবতো, ধুনীয়াকৈ দেখাম আৰু। কালি জোৰোণটো ইমান বেছি নেদেখালোঁ, কাৰণ জোৰোণতকৈ আজি মেইন বস্তুটো আজি আছে ন, চ' আজি দেখাম ভালকৈ আপোনালোকক। যিহেতু বিয়া মেকআপটো মেইন ন, সেইবাবে ময়ো মেকআপ কৰিবলৈ বহি লৈছোঁ, দেখিব আৰু চকুকেইটা কি কি কৰি লৈছোঁ। সেইবোৰে আৰু মেকআপ অলপমানটো কৰিবই লাগিব ন, চ' অলপমান কৰি লৈছোঁ আৰু সেইভাগি। নোপোৱা আজি মোক চিনি, ফাইনেলি মই ওলালো। এইটো মোৰ আজি আউটফিট এণ্ড লুক। আৰু এইফালে সিহঁতে এইজনী পৰস্মিতা তাই আছে, এইফালে খুৰী আছে, মামু খুৰীয়ে পুৰা লাগি আছে, কাৰণ আজি বিয়া, বিয়াৰ প্ৰিপেৰেশ্যন চবৰে পৰা চলি আছে। এইফালে আকৌ মোৰ পিছত বহিলে সুভাশ্ৰী, দেখাম আৰু আজি আপোনালোকক ৰ'ব। এইফালে আমাৰ ন কইনাই ওলাবই পৰা নাই, আমি ওলাই ৰেডি। এইকেইজনী এনেই সুভাশ্ৰী আছে আৰু এনেই স্মিতা, এনেকে খাই নাথাকিব।
Good. No.
I'm going to go to the video. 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 I'm going to go to the video